নমস্কার, মই ডলি আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। বহুত ধুনীয়া ধুনীয়া নুনিকাটনৰ যোৰা আপোনালোকৰ কাৰণে লৈ আহিছোঁ, গতিকে ভিডিঅ'টো শেষলৈ চাব বুলি আশা থাকিল। আৰু যিসকল মোৰ নতুন ভিউৱাৰ্ছ তেওঁলোকক মই জনাওঁ যে আমাৰ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি ল'ব, তেতিয়াহে নতুন মেখেলা চাদৰ কালেকশ্যনৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাব। তো ঠিক আছে, ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ। এইযোৰ মই লৈছোঁ খুব ধুনীয়া নুনি কটনৰ। এইটো এটা খুব ধুনীয়া কালাৰ, অৰেঞ্জ কালাৰত হয় আৰু বহুত বেছি কমফৰ্টেবল হয়। আপোনালোকক দেখাবলৈ লৈছোঁ, কালাৰটো চাওক। এইটো অৰেঞ্জ কালাৰ হয়, আপোনাৰ একদম লাইট অৰেঞ্জ কালাৰ। আৰু ইয়াতে আপোনাৰ এনেকুৱাকৈ মিডিলত বুটা থাকিব এনেকুৱা। এইটো চাওক, বহুত ধুনীয়া হয় কালাৰটো। এনেকুৱাকৈ বুটা থাকিব, এইখন থাকিব চাদৰ, বহুত ধুনীয়া মেখেলাখন এনেকুৱাকৈ থাকিব। যদি ভাল লাগে স্ক্ৰীনশ্বটটো ৰাখি স্ক্ৰীনত দিয়া নম্বৰত আমাক কণ্টেক্ট কৰিব। এইখন মেখেলাখন আৰু ইয়াতে ব্লাউজ পিচ প্লাচ চাইডপতি থাকিব। এইটো হ'ল ব্লাউজ পিচ, ব্লাউজ পিচটো আপোনাৰ কটন বাই কটন আহিব আৰু চাইডপৰিকেইটা এনেকুৱাকৈ থাকিব। যদি ভাল লাগে স্ক্ৰীনশ্বট ৰাখিব। নেক্সট এইযোৰ এযোৰ আছে খুব ধুনীয়া, চাওক। স্কাই ব্লু কালাৰত হয় এইটো, আৰু স্কাই ব্লু কালাৰতে ফুলৰ কাম কৰা আছে, এনেকৈ ডাৰ্ককৈ অকণমান। আৰু কাপোৰৰ কোৱালিটিটো বহুত ভাল হয়, এইটো জি টি নুনি কটন নহয়, ভাল কোৱালিটি নুনি কটনটোৱে হয়। এনেকুৱা চাদৰখন থাকিব, বহুত ধুনীয়া আৰু ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখিব। এইটো ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখিব এনেকুৱা। এইটো আৰু এইখন চাদৰখন 2150। এইখন মেখেলা, এইখন থাকিব মেখেলা আৰু ব্লাউজ পিচ, লগতে আপোনাৰ চাইড পাৰি কেইটা থাকিব, এইকেইটা থাকিব আপোনাৰ চাইড পাৰি, বহুত ধুনীয়া হয়। আৰু এইখন থাকিব ব্লাউজ পিচখন, এইখন চা। আৰু ইয়াতে বুটা থাকিব হাতত, এইটো হাতত আপোনালোকে যেনেকৈ ডিজাইন কৰি লয় তেনেকৈ ল'ব পাৰিব, বহুত ধুনীয়া। আৰু প্ৰাইচ থাকিব 2150 টকা ইয়াৰে। আৰু নেক্সট এইখন আহিব খুব ধুনীয়া ৰাণী পিংক কালাৰত, বুটাকেইটা চাওক, বহুত ধুনীয়া হয় বুটাকেইটা, ওচৰৰ পৰা দেখাইছোঁ, কোৱালিটিটো বহুত ধুনীয়া হয়। আৰু আচলটো থাকিব এনেকুৱাকৈ, অকণমান হেভিকৈ থাকিব। আৰু ভিতৰখনো বহুত ধুনীয়া, বুটাটো অকণমান আনকমন বুটা, এইটো চাওক ত্ৰিভুজ ডিজাইনত এইটো বুটা থাকিব। যদি ভাল লাগে স্ক্ৰীনশ্বট ৰাখিব। ইয়াৰে প্ৰাইচ থাকিব 2150 টকা আৰু আপোনালোকে আমাক স্ক্ৰীনশ্বটটোলৈ হোৱাটছআপ কৰিব। এইটো আৰু এইকেইটা থাকিব চাইড বৰ্ডাৰ, এইকেইটা চাইড বৰ্ডাৰ থাকিব। আৰু এইখন থাকিব মেখেলা, চাওক মেখেলাখন কিমান সুন্দৰ ওপৰলৈকে আছে মেখেলাৰ কামটো, আৰু বুটাবিলাকো ডাঙৰ ডাঙৰকৈ আছে। এইকেইটা চাওক, বুটাকেইটাও ডাঙৰ ডাঙৰকৈ আছে আৰু ব্লাউজ পিচটো হেভি হ'ব, হেভি হ'ব। এইটো এটা কালাৰ চাব, ক্ৰীম কালাৰত হ'ব, অফ হোৱাইট, হোৱাইট নহয়, এইটো ক্ৰীম কালাৰেই হয়। এইটো চাওক ধুনীয়াকৈ ডাঙৰ ডাঙৰকৈ কিং খাপ বুটা দিয়া আছে, বগা আৰু নীলা ৰঙত। এইটো চাওক ওপৰত এনেকুৱাকৈ সৰু বুটা আৰু আচলত এনেকুৱা ডাঙৰ বুটা আৰু এনেকুৱা ৰাউণ্ড টাইপৰ বুটা দিয়া আছে। কাপোৰযোৰ কোৱালিটিটো বহুত ধুনীয়া, ইয়াৰে প্ৰাইচ থাকিব 2300 টকা ইয়াৰে প্ৰাইচ। আৰু এইকেইটা থাকিব আপোনাৰ চাইড পাৰি, চাইড পাৰিকেইটাও বহুত ধুনীয়া, এনেকুৱা দুটা দুটা কালাৰত আছে, গোল গোল বুটা। মেখেলাখন এইখন থাকিব, ব্লাউজ পিচটো হেভি আহিব, চাইড পাৰি থাকিব এটা আৰু অকণমান বুটা থাকিব, নহয় এইটো ছিংগল চাইড পাৰি আছে ব্লাউজ পিচটো। আৰু এইখন মেখেলাখন ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখিব। ইয়াৰে প্ৰাইচ থাকিব, এটা ব্লেকত দেখাওঁ, বহুত ধুনীয়া এইটো কোৱালিটি, বহুত কমফৰ্ট হয়। ডিজাইনটো চাওক, একেবাৰে নতুন আৰু ইউনিক ডিজাইন, এইটো ব্লেকত এনেকুৱাকৈ গোল গোল বুটা দিয়া আছে। এইটো চাব, গোটেই চাদৰখন এনেকুৱা একদম ধুনীয়া ব্লেক এটা ইয়াতে কাম কৰা আছে। এইটো চাব, এইটো থাকিব আচল, এইটো ভাল লাগিলে স্ক্ৰীনশ্বট ৰাখিব, 2150 টকা ইয়াৰে প্ৰাইচ। চেম আছে মেখেলাৰ ডিজাইনটো, ব্ৰকেট ষ্টাইলত আছে অকণমান। এইখন থাকিব মেখেলা, এনেকুৱা দুটা লাইন দিয়া আছে মেখেলাখনৰ ওপৰত,
আৰু একেটা থাকিব সাইড বর্ডার সাইড বর্ডার গেটা চাও বহুত ধুনিয়া আৰু ব্লাউজর হাতত ইয়ারে এটা পাৰি থাকিব ভাল লাগিলে স্ক্রিনশট রাখিব 2150 টাকা নেক্সট এটো এটা আছে বহুত ধুনিয়া স্কাই ব্লু বগা আৰু নীলা ৰঙৰ হুতার কাম কৰা এনেকুৱা আৰু এটো চাও এটো এনেকুৱা কোৱালিটিটো বহুত ভাল হয় কোৱালিটিটো এইখন থাকিব সাদৰ মিডিলত আৰু এখিনি থাকিব আসলত এখিনি থাকিব আসলত আৰু এইকেটা থাকিব সাইড বর্ডার এইকেটা সাইড বর্ডার বহুত ধুনিয়া আৰু মই আপোনালোকক মেখেলাখন দেখাই আছো এটো যদি ভাল লাগে স্ক্রিনশট ৰাখি আমাক এটো থাকিব মেখেলা এখন থাকিব মেখেলা বহুত ধুনিয়া মেখেলাখন এখন থাকিব মেখেলা আৰু এটো থাকিব ব্লাউজৰ পিস ব্লাউজৰ পিসটো চাওক বহুত ধুনিয়া একদম কম প্রাইসতে বহুতখিনি ফেসিলিটি দিয়া আছে কাপড়জোড়ত চাওক 2150 ইয়াৰে দাম নেক্সট এইযোৰ চাওক বহুত ধুনিয়া ব্ল্যাকত কপার গুণাত কাম কৰা আছে এইটো চাওক আৰু কোৱালিটিটো বহুত বেছি ভাল হয় নুনি কটন বহুত কোৱালিটিৰ আহে এটো ভাল কোৱালিটিৰ নুনি কটন হয় আৰু মিডিলত এনেকুৱাকে চাওক বহুত ডাঙৰ ডাঙৰকে মানে ডাঙৰ নহয় এনেকুৱাকে বুটা দিয়া আছে এইটো চাব যদি ভাল লাগে স্ক্রিনশট রাখি হোয়াটসঅ্যাপ করব প্রাইস থাকিব 2150 টাকা একেবারে কম মূল্যত এইটো মূল্যত আপনাদের নুনি কটন কটন পায় মার্কেটত বিচারিলেও না পাব অফার চলি আছে তো আমি দি আছো এইটো মেখেলাখন থাকিব এনেকুৱাকে বহুত ধুনিয়া হয় ব্ল্যাকত চাও পিন্ধিলে বহুত মরম লাগিব এইটো চাও আর লগতে সাইড বর্ডার কেটা এই কেটা থাকিব সাইড বর্ডার কেটা এনেকুৱাকে ফুল ফুল অলক দিয়া আছে ডিজাইন আর আপনার ব্লাউজর হাতত এনেকুৱাকে পাৰি আৰু বুটা থাকিব বহুত ধুনিয়া হয় আর কোৱালিটিটো বহুত বেছি ভাল হয় যদি ভাল লাগে স্ক্রিনশট রাখি আমাক হোৱাটসঅ্যাপ কৰিব স্ক্রিনত দিয়া নাম্বাৰত আজির ভিডিওটো চাই কেনেকুৱা লাগিল জনাবলৈ নিশ্চয় নাপাহৰিব আৰু আগলৈ অহাকালি আৰু নতুন নতুন মেখেলা চাদৰ কালেকশ্যন লৈ আপোনালোকৰ ওচৰলৈ আহিম ভাল লাগিলে প্লিজ এটা লাইক কৰিব এটা কমেন্ট কৰিব আৰু আপোনালোকে ক'ৰ পৰা চাই আছে মোক কমেন্ট কৰি জনাব আৰু যদি কিবা ভাল লাগে কাপোৰ তেতিয়াহ'লে আমাক অৰ্ডাৰ কৰিব পাৰিব আমি নম্বৰটো দি দিম ডেছক্ৰিপশ্যনতো দি দিম আৰু যিসকল আমাৰ নতুন ভিউৱাৰ্ছ তেওঁলোকে প্লিজ চেনেলটো যাতে সাবস্ক্রাইব কৰি লয় আৰু বেল আইকনটো অল কৰি থব তেতিয়াহ'লে আপোনালোকে নটিফিকেশ্যনসমূহ পাই থাকিব তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ নমস্কাৰ।